মোৰ পিছলৈ আপোনালোকে যদি দেখা পাইছে চল্লিছ ফুট ওখৰ এটা গণেশৰ মূৰ্তি মানে কথা আছিল এইটো মানে পঁয়ত্ৰিছ ফুট উখোৱা বনোৱাৰ কিন্তু বনাওঁতে বনাওঁতে মানে চল্লিছ ফুট উখোৱা হৈ গ'ল চাব পাৰে যে মূৰ্তিটো কিমান ডাঙৰ মানে চল্লিছ ফুট কিন্তু ধেমালি নহয় এনেকুৱা মূৰ্তি ইমান ডাঙৰ মানে আগতে মই দেখাই নাছিলোঁ মূৰ্তিটোৰ ডিটেইলছ চাব পাৰে আপোনালোকে এটা এটা মানে অংগ পূৰা মিলাইছে চাওক ভৰিয়ে চাওক ভৰিয়েই চাবনে কাপোৰৰ ভাজেই চাব যিটো মানে মিলাইছে মানে একদম পূৰা ডিটেইলছত আৰু এই নিগনটো চাওক নিগনটো নেজডালেই চাওক বা নিগৈনটো চাওক মানে একদম পূৰা ডিটেইলছত বনাইছে কিন্তু চকুৰ পৰা পূৰা ওপৰৰ ফালে চাই আছে পূৰা একদম মানে ৰিয়েল আৰু ইয়াত কালাৰ চালাৰ ডিজাইন চাইল কৰিলে আৰু কিমান মজা লগা হ'ব বৰ্তমানটো কাম চলি আছে বেছি কাম নাই আৰু আৰু এই মূৰ্তিটো বনাওঁতে খেৰ আৰু মাটি ব্যৱহাৰ কৰা হৈছে এই মূৰ্তিটো আমাৰ অসমৰে নহয় মানে অসমৰ তিনিজন মানুহ লগতে কলকাতাৰ সাতজন মানুহ ট'টেল দহজন মানুহ মিলি এই গণেশৰ মূৰ্তিটো বনাইছে আৰু উদ্বোধন কৰিব আমাৰ মামাই তো এইটোৱে পেণ্ডেল বাহিৰৰ পৰা ভিতৰত এইটো গণেশ বেবাৰ মূৰ্তি আৰু মই ভাবি আছোঁ মানে ফিনিচিঙটোৱে চাই আছোঁ মানে মই ফিনিচিঙটো মানে ইমান মজা হৈছে মানে একদম পুৰা মিলাইছে কিন্তু আপোনালোকে চাগে ভাবিছে মূৰ্তিটো পাৰ্মানেণ্টলি বনোৱা হৈছে আৰু মই ভাবিছিলো যে মূৰ্তিটো পাৰ্মানেণ্ট কে বনোৱা হৈছে নেকি কিন্তু এই মূৰ্তিটো পাৰমানেণ্ট কে বনোৱা হোৱা নাই মানে যিহেতু মানে গণেশ চতুৰ্থী আহি আছে সেইকাৰণে বনোৱা হৈছে মানে প্ৰত্যেক বছৰে বনোৱা হয় বিচাৰজন কাহাৰী কেছে মানে এই যে মূৰ্তি আপোনালোকে দেখা পাইছে এইটো বিসৰ্জন কৰা হব কিন্তু এই মূৰ্তিটো বিসৰ্জন কৰিব লৈ নাযায় মানে গলাই দিয়া হ'ব পানী মাৰি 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 এইটো পূৰা দিয়া হ'ব ইয়াতে মানে এইখিনি জাগাতে ফায়াৰ ব্ৰিগেড আহিব আহি পুৰা পানী মাৰি গলাই দিয়া হব ইয়াত লিখা আছে যে তেলেগু এছিয়েচনৰ উদ্যোগত নৰ্থ ইষ্টৰ সকলোতকৈ ডাঙৰ এইটো গণেশৰ মূৰ্তি তো আপোনালোকে একদমেই নাপাহৰিব মানে সাত ছেপ্তেম্বৰ তাৰিখে আহিব মানে গণেশ চতুৰ্থদিনা আহিবই আহিব চাওক সাত তাৰিখেতো পূজা হব কিন্তু বিসৰ্জন দিয়া হব তেৰ তাৰিখে তেৰ তাৰিখলৈকে বিভিন্ন সাংস্কৃতিক অনুষ্ঠান লগতে ভজনো পতা হব যদি আপোনালোকে আহে সাত তাৰিখে যদি আহিব নোৱাৰে বাকী কেইদিন তেৰ তাৰিখৰ আগত আহিব মানে বিভিন্ন অনুষ্ঠান অনুষ্ঠান উপভোগ কৰিব পাৰিব লগতে সাত তাৰিখে মেইনে মেইন পূজাখন আছে যিহেতু সাত তাৰিখে পূজাখন ত' চাৰি তাৰিখৰ ভিতৰত এইটো মানে পুৰা কমপ্লিট হৈ যাব লাগে কমপ্লিট মানে কি আৰু ৰং চং কৰিব আছে ৰং চং কৰিলে হব না কি মজা লগা হ'ব এতিয়াই মানে কিমান মজা লাগি আছে বাকী ৰং চং কৰাৰ পিছত ডিজাইন কৰাৰ পিছত কিমান ধুনীয়া লগা হ'ব আৰু ইমান ডাঙৰ গোটেই খুটা খুটা খুলি দিয়া হ'ব দেখিয়ে ভাল লাগিব কিন্তু সাত তাৰিখে আৰু এই জেগাটো হ'ল ফটাশীল আমবাৰী ড বি আৰ আম্বেদকাৰ পথ এম বি ৰোডত আপোনালোকে আহিব সাত তাৰিখৰ পৰা তেৰ তাৰিখৰ ভিতৰত আৰু মানে এইটো মূৰ্তিটো ক'ব লাগিলে বৰ্তমান হৈছে মানে শুকাব দিছে ৰং চং কৰিব আছে ডিজাইন ডিজাইন কৰিব আছে সেইখিনি কামেই আছে তাৰপিছত মানে পূৰা কমপ্লিট হৈ যাব এতিয়াও যদি আপোনালোকে মূৰ্তিটো চাব আহিব বিচাৰে আহিব পাৰে একো কথা নাই বৰ্তমানটো মূৰ্তিৰ কাম চলি আছে চাৰি তাৰিখৰ ভিতৰত কমপ্লিট হৈ যাব লাগে যিহে সৰু ভিডিঅ' আহিছে না আলোড দিবতো ইচ্ছাই নাছিল মানে একদম পুৰা নৰ্মেল হৈ গ'ল না ভিডিঅ'টো তাৰপিছত ভাবিলোঁ টিকুট মানে হ'লেওতো কিবা এটাটো ইনফৰ্মেটিভ হ'ল তো আপোনালোকে যাব সাত ছেপ্টেম্বৰ তাৰিখে গণেশ পূজাৰ দিনা মানে বহুত বেছি মানে ভাল পাব যদি ওচৰে পাঁজৰে আছে গুৱাহাটীত তেতিয়াতো যাবই যদি দূৰত থাকে যদি যাব বিচাৰে আপোনালোকে যাব পাৰে ত' সাত ছেপ্টেম্বৰ তাৰিখে নাপাহৰিব কিন্তু গণেশ চতুৰ্থীৰ দিনা তো এইটোৱে আছিল আজিৰ টিকুট মানি ভিডিঅ' লগ পাম নেক্সট ভিডিঅ'ত তেতিয়ালৈকে বাই বাই